নমস্কাৰ গাঁও চহৰ জিলা খবৰ ষ্টুডিঅত পৰস্মিতা গোস্বামী নতুন সৰাইঘাট দলঙত পুনৰ অঘটন দলঙত স্কুটিত হৈ সন্ধানহীন হলে এজন যুৱক যুৱকজনে ব্ৰহ্মপুত্ৰ নদীত মৰণ জাপ দিয়াৰ সন্দেহ কৰা হৈছে নিখোজ যুৱকজন সুব্ৰত কুমাৰ দেৱ চৌধুৰী নিখোজ সুব্ৰতৰ ঘৰ হৈছে গণেশপাৰা লক্ষীনগৰত নিৰুদ্দিষ্ট যুৱকজনক বিচাৰি জালুকবাৰী আৰক্ষী অভিযান অব্যাহত ৰাখিছে পুনৰবাৰ জনাইছো যে নতুন সৰাইঘাট দলঙত পুনৰ অঘটন সংঘটিত হৈছে দলঙত স্কুটিত হৈ সন্ধানহীন হলে এজন যুৱক যুৱকজনে ব্ৰহ্মপুত্ৰ নদীত মৰণ জাপ দিয়াৰ সন্দেহ কৰা হৈছে নিখোজ যুৱকজন হৈছে সুব্ৰত কুমাৰ দেৱ চৌধুৰী নিখোজ সুব্ৰতৰ ঘৰ হৈছে গণেশপাৰাৰ লক্ষীনগৰত নিৰ্দিষ্ট যুৱকজনক বিচাৰি জালুকবাৰী আৰক্ষী অভিযান অব্যাহত ৰাখিছে মোৰ লগৰে হয় তেখেত তেখেতৰ নাম হ'ল সুব্ৰত কুমাৰ দেৱ চৌধুৰী তেখেতৰ আপোনাৰ যোৱাকালিৰ পৰা মিচিং হৈ আছে একদম মিচিং মানে কেনেকুৱা ধৰণৰ মিচিং তেখেতে মানে দোকানৰ মানে বজাৰ কৰিবলৈ আহিছিলে আমাৰ ঘৰৰ ওচৰতে বাৰু তো বজাৰ কৰিব আহিছিলে মোটামুটি আপোনাৰ এটা ডেৰটামানত তো এটা ডেৰটাৰ পৰা ল'ৰাজন একেবাৰে সা সম্ভেদ নাই তাৰপিছত আমাৰ অকণমান হোৱা ধোৱা লাগিল ধৰ লগাৰ পিছত আমি তেওঁৰ মোবাইল তেনেকৈ লোকেশ্যন চাৰ্চ কৰি কিনে তেখেতৰ মোবাইল আৰু স্কুটিখন পালোঁ স্কুটিখন আমি এইটো লোকেশ্যনত পাইছোঁ আপোনাৰ এইটো কি বুলি কয় আমাৰ গুৱাহাটীৰ পৰা অহা লাইনত নতুন সৰাইঘাটৰ ব্ৰিজৰ এণ্ডিং পইণ্টত আমি তেখেতৰ স্কুটিখন পালোঁ এতিয়া স্কুটিখন পোৱাৰ পিছত স্কুটি বিকি তেওঁৰ মোবাইল পাৰ্চ আৰু পইচা মানে একেলগে বজাৰ কৰিব অনা পইচা গোটেইখিনি পালোঁ তো কিন্তু আমি মানে ল'ৰাজন পোৱা নাই ৰাষ্ট্ৰীয় শিক্ষানীতিৰ আধাৰত আঞ্চলিক ভাষা গুৰুত্ব দিয়াৰ লগতে মিচিং ৰাভা তিৱা কাৰ্বি দেউৰী ডিমাচা ভাষা প্ৰাথমিক শিক্ষাৰ মাধ্যম হিচাপে লোৱাৰ ৰাজ্যিক কেবিনেটত সিদ্ধান্ত লোৱা হৈছে কেবিনেটৰ এই সিদ্ধান্তক আদৰণি জনোৱাৰ লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাইছে আটাইকেইটা জনগোষ্ঠীৰ নেতাকৰ্মী মিচিং ৰাভা কাৰ্বি তিৱা দেউৰী আৰু ডিমাচা ভাষাক প্ৰাথমিক শিক্ষা ব্যৱস্থাৰ এটা মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন মানে আমাৰ মাধ্যম হিচাপে এই ভাষাকেইটাক লোৱাৰ সিদ্ধান্ত অসম চৰকাৰে লয় প্ৰাথমিক শিক্ষাৰ যিটো আমাৰ নতুন এডুকেশ্যন পলিচি মতে ক্লাছ টুলৈকে পঢ়িব এই ক্লাছ টুলৈকে প্ৰাথমিক শিক্ষাৰ মাধ্যম হিচাপে শিক্ষাৰ ভাষাৰ মাধ্যম হিচাপে এইকেইটা ভাষাক লোৱাৰ সিদ্ধান্ত অসম চৰকাৰে লয় তাৰ ফলত আমাৰ এই জনগোষ্ঠীয় ভাষাসমূহৰ বিকাশ সাধন কৰা বা জনগোষ্ঠীয় ভাষাৰ জৰিয়তে যিটো প্ৰাথমিক শিক্ষা বা মাতৃভাষাৰ জৰিয়তে প্ৰাথমিক শিক্ষাৰ কথা যিটো নতুন এডুকেশ্যন পলিচিত বা নিউ নতুন শিক্ষানীতিত কোৱা হৈছিল এই শিক্ষানীতিৰ কথাটো ইয়াত সুন্দৰভাৱে ফুটি উঠিব আৰু মই ভাবোঁ যে ইয়ে অসমৰ এই ভাষাকেইটা মিচিং ৰাভা কাৰ্বি তিৱা দেউৰী ডিমাচা এই ভাষাবিলাকক পুনৰুজ্জীৱিত কৰাত বা ভাষাসমূহৰ বিকাশৰ ক্ষেত্ৰত ইয়ে সহায়ক হ'ব আমাৰ কেইবাটাও দাবীৰ ভিতৰত মিচিং ভাষাক শিক্ষাৰ মাধ্যম হিচাপে স্বীকৃতি পাবৰ কাৰণে দীৰ্ঘদিন ধৰি আন্দোলন কৰি থকা হৈছিল আজি যোৱা 23 ফেব্ৰুৱাৰী তাৰিখে অসম কেবিনেটে যি এটা ঐতিহাসিক সিদ্ধান্ত গ্ৰহণ কৰিছে আমাৰ মিচিং ভাষা এতিয়া আমাৰ শিক্ষাৰ মাধ্যম হিচাপে আমি পাবলৈ সক্ষম হৈছোঁ গতিকে আমি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আমাৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু নিজৰ ভাষাৰে যিটো পাঠদান কৰিব বা জ্ঞান আহৰণ কৰিব তাত মানে সহজতে আয়ত্ত কৰিব পাৰিব গহপুৰ মহকুমাৰ প্ৰায় 149খন প্ৰাথমিক বিদ্যালয় আছে সেই প্ৰাথমিক বিদ্যালয়সমূহত যিহেতু মিচিং ভাষাত প্ৰৱৰ্তন যিহেতু হ'ব মাধ্যম হিচাপে ঘোষণা কৰিছে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ ভাষা মাতৃভাষাত যিহেতু অধ্যয়ন কৰিবলৈ পাব আৰু আশাবাদী মাননীয় শিক্ষামন্ত্ৰী মহোদয় মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ নেতৃত্বত আমি পৰৱৰ্তী সময়ত ইউনিভাৰ্চিটি পৰ্যন্তলৈকে আমি আমাৰ মিচিং ভাষাত অধ্যয়নৰ ছাত্ৰ ছাত্ৰীসকলৰ অধ্যয়নৰত পাব বুলি মই আশাবাদী মিচিং জনগোষ্ঠীৰ কেইবাটাও দীৰ্ঘদিনীয়া দাবীৰ ভিতৰত এই মিচিং আগম অৰ্থাৎ ভাষাটো আমাৰ প্ৰাথমিক বিদ্যালয়ত প্ৰৱৰ্তন কৰাৰ এটা দাবী চলি আছিলে আজি বহুত দিন আজি 40-50 বছৰেই হ'ল গতিকে বৰ্তমান চৰকাৰখনে ইয়াক গুৰুত্ব আৰোপ কৰি তেওঁলোকে ক্লাছ টুলৈকে ইয়াক মাধ্যম হিচাপে পঢ়োৱাৰ এটা সিদ্ধান্ত লৈছে বুলি আমি জানিবলৈ পাই সুখী হৈছোঁ আৰু তাৰ বাবে আমি চৰকাৰখনক বিশেষকৈ মাননীয় মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছোঁ তো আজি ভাৰত স্বাধীন হোৱাৰ 75টা বছৰৰ পাছত অসমৰ জনপ্ৰিয় চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু আমাৰ সন্মানীয় শিক্ষামন্ত্ৰী
ডক্টর অনুজ পেগুৰ প্ৰাণ চেষ্টাত যোৱাকালি এটা নতুন ইতিহাস অসমত তৈয়াৰ কৰিলে, য'ত মিচিং ভাষাটোক প্ৰাথমিক পৰ্যায়ত শিক্ষাৰ মাধ্যম হিচাপে সিদ্ধান্ত ল'লে, ঘোষণা কৰিলে। তাৰ বাবে মিচিং সাহিত্য সভাৰ তৰফৰ পৰা, মিচিং আগম সভাৰ তৰফৰ পৰা আমাৰ জনপ্ৰিয় চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক আৰু আমাৰ সন্মানীয় শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুদেৱক আমাৰ মিচিং সাহিত্যৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কংগ্ৰেছৰ ভাৰতজোৰ ন্যায় যাত্ৰাত একেলগে ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী। উত্তৰ প্ৰদেশৰ মোৰাদাবাদত উপস্থিত হোৱা ন্যায় যাত্ৰাত ৰাহুল গান্ধী সংগ দিছে ভগ্নী প্ৰিয়ংকাই। প্ৰিয়ংকাই পশ্চিম উত্তৰ প্ৰদেশৰ আমৰাহা, চম্বাল, আলিগড়, আগ্ৰা, ফতেহপুৰ আদি অঞ্চলত ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰিব। কাইলৈ ৰাহুল প্ৰিয়ংকাৰ ন্যায় যাত্ৰাত অংশগ্ৰহণ কৰিব সমাজবাদী পাৰ্টীৰ মুৰব্বী অখিলেশ যাদৱে। আজি পুৱা মোৰাদাবাদৰ পৰা আৰম্ভ হয় ৰাহুল প্ৰিয়ংকাৰ যাত্ৰা। কাইলৈ কেইবাখনো জিলাৰ মাজেৰে গৈ ন্যায় যাত্ৰা প্ৰৱেশ কৰিব ৰাজস্থানত। উল্লেখযোগ্য যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা আৰম্ভ হোৱা কংগ্ৰেছৰ এই ন্যায় যাত্ৰা 26 ফেব্ৰুৱাৰীৰ পৰা 1 মাৰ্চলৈ সাময়িকভাৱে স্থগিত ৰখা হ'ব, কিয়নো 27 আৰু 28 ফেব্ৰুৱাৰীত ৰাহুল গান্ধীয়ে বিশেষ ভাষণ প্ৰদান কৰিবলৈ উপস্থিত হ'বগৈ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ত। তাৰ পৰা উভতি আহি নতুন দিল্লীত কেইবাখনো গুৰুত্বপূৰ্ণ বৈঠকত অংশগ্ৰহণ কৰাৰ পিছতহে 2 মাৰ্চৰ পৰা আৰম্ভ কৰিব ন্যায় যাত্ৰা। मैं कन्याकुमारी से कश्मीर तक 4000 किलोमीटर आपके साथ चला, 4000 किलोमीटर। उसमें यात्रा से एक नारा निकला, यात्रा से निकला, मैंने नहीं बोला, यात्रा से निकलता है नारा निकलता है, नफरत के बाजार में मोहब्बत की दुकान खोलनी है। तो सबसे पहला काम नफरत को मिटाने का है, भाई को भाई से गले मिलाने का है, यह सबसे पहला काम है। देशभक्त देश को जोड़ता है, देशभक्त देश को तोड़ता नहीं है, देशभक्त मोहब्बत की दुकान खोलते हैं, नफरत के बाजार नहीं चलाते हैं। यह मेरा आपके लिए मैसेज है, आप जो भी करते हो करो, मगर सबसे पहले एक बात समझ लो, नफरत को नफरत से नहीं काटा जा सकता। कभी आपने देखा है कि नफरत से नफरत कट गई? जोर से बोलो, देखा है? नफरत मोहब्बत से कटती है, और आप सबके दिल में, सबके दिल में मोहब्बत ही मोहब्बत है। अब सिर्फ आपको वो मोहब्बत दिखानी है, लोगों से गले मिलना है और कहना है कि हम इस देश में नफरत को नहीं फैलने देंगे, हम डरेंगे नहीं, हम मोहब्बत फैलाएंगे, 24 घंटा मोहब्बत फैलाएंगे और नफरत को मोहब्बत से काटेंगे। আৰু এয়া ভাৰতজোৰ ন্যায় যাত্ৰা। একেলগে ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধী সকলোকে উদ্দেশ্যি উল্লেখ কৰিছে যে তেওঁলোকে মৰমেৰে বা একতাৰে সকলোকে বান্ধিব, আৰু এনেধৰণে হাজাৰ হাজাৰ লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছে ভাৰতজোৰ ন্যায় যাত্ৰাত। উত্তৰ প্ৰদেশৰ মোৰাদাবাদত উপস্থিত হোৱা ন্যায় যাত্ৰাত ৰাহুল গান্ধীক সংগ দিয়ে ভগ্নী প্ৰিয়ংকায়ো। इस देश को एक रखने के लिए, ये कहने के लिए कि ये देश एक है, सब एकजुट हो जाओ, आगे बढ़ोगे। आज भारत जोड़ो न्याय यात्रा पे निकले हैं, तो इस यात्रा में न्याय शब्द क्यों जोड़ा है? न्याय शब्द इसलिए जोड़ा है क्योंकि आज यहाँ के नौजवानों के साथ, देश के नौजवानों के साथ अन्याय हो रहा है, आज देश की महिलाओं के साथ अन्याय हो रहा है। आप मेहनत करते हैं, आपके पेपर लीक होते हैं, आप मेहनत करते हैं, आपको नौकरी नहीं मिलती, रोजगार नहीं मिलता, आप मेहनत करते हैं, महंगाई का सामना करते हैं, किसानों का जो बकाया होता है वो नहीं मिलता, किसानों के कर्ज माफ नहीं होते, बड़े बड़े उद्योगपतियों के होते हैं। तो देखिए, मैं फिर से आग्रह करूंगी, आज आपने क्या
মানস ৰাষ্ট্ৰীয় উদ্যানত আৰম্ভ হ'ল বন্য হস্তী গণনা জি পি এছ টেগ আৰু ড্ৰোনৰ সহায়ত চলিছে হস্তী গণনা প্ৰক্ৰিয়া বাঁহবাৰী ভূঞাপাৰা পানবাৰী আৰু কুকলুঙত খণ্ড খণ্ডকৈ চলি আছে হস্তী গণনা ২০১৭ চনৰ হস্তী গণনা প্ৰক্ৰিয়া অনুসৰি মানসত হস্তীৰ সংখ্যা আছিল ১০৩৬টা সেই সময়ত মানসৰ তিনিটা ৰেঞ্জ বাঁহবাৰী ভূঞাপাৰা আৰু পানবাৰীত চলিছিল হস্তী গণনা প্ৰক্ৰিয়া এইবাৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নতুনকৈ সংযোগ হোৱা কুকলুং ৰেঞ্জতো চলিছে হস্তী গণনা যাৰ ফলত এইবাৰ মানসত হাতীৰ সংখ্যা বৃদ্ধি পাব বুলি আশাবাদী ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ উল্লেখযোগ্য যে ৰাজ্যত ২০ ফেব্ৰুৱাৰীৰ পৰা সপ্তাহ জোৰাকৈ আৰম্ভ হৈছে বন্য হস্তী গণনা প্ৰক্ৰিয়া যোৱা ২০ তাৰিখৰ পৰা এলিফেণ্ট চেঞ্চাছটো আৰম্ভ হৈছে এইটো আমাৰ অল অভাৰ আছাম হৈছে আৰম্ভ আৰু সেই অনুযায়ী আমাৰ ইয়াতো মানসতো আৰম্ভ হৈছে আমাৰ ৪টা ৰেঞ্জতে আৰম্ভ হৈছে সময়তে গোটেই নেশ্যনেল পাৰ্কখন আমি কিছুমান ব্লকছত ডিভাইড কৰিছোঁ কিন্তু আমাৰ ব্লক ডাইৰেক্ট কাউণ্ট মেথড দি কৰা হয় এলিফেণ্ট এষ্টিমেশ্যন আমাৰ গোটেই নেশ্যনেল পাৰ্কখন বিভিন্ন ব্লকত ডিভাইড কৰা হৈছে আৰু প্ৰত্যেকটা ব্লকত আমাৰ এনুমেৰেটাৰ্ছ থাকিব তেওঁলোকে আমাৰ ডাইৰেক্ট চাইটিং কৰি পেলাই এলিফেণ্ট গণনা কৰিব হয় সেইটোৱে মই কোৱা মতে ব্লক কাউণ্ট মেথডটো থাকে আমি ডাইৰেক্ট এটা এৰিয়াক ব্লকত ডিভাইড কৰি দিওঁ আৰু সেই ব্লকত এটা এটা ব্লকত এনুমেৰেটাৰ্ছবোৰ যায় আমাৰ গৈ পেলাই যিমান হাতী আছে সেইটো ডাইৰেক্ট চাইটিং কৰি সেইটো গণনা কৰি কিছুমান ফৰ্মছ থাকে সেই ফৰ্মবোৰ ফিল আপ কৰি পেলাই হাতীৰ এটা অনুমান গণতি কৰে আমাৰ হাতী গোটেইকেইটা ৰেঞ্জতে আছে ৪টা ৰেঞ্জতে আছে আৰু আমাৰ মানসত হাতীৰ সংখ্যা যথেষ্ট বেছি আমাৰ পৰ্যটকেও সময়ে সময়ে হাতী দেখা পাই থাকে হ'লেও আমি আমাৰ এইটো চেঞ্চাছত আমি গম পাম যে একচুৱেলি কোনটো ৰেঞ্জত বেছি হাতী আছে কিন্তু আমাৰ হাতী মুভমেণ্ট গোটেইকেইটা ৰেঞ্জতেই মানে সমানেই বেছি আছে অসম ডাউনটাউন বিশ্ববিদ্যালয়ত বলিউডৰ জনপ্ৰিয় খণ্ডশিল্পী মনালী ঠাকুৰ বিশ্ববিদ্যালয়খনত অনুষ্ঠিত এটিটিউড 2024 শীৰ্ষক অনুষ্ঠানত সংগীত পৰিৱেশন কৰে বলিউডৰ কণ্ঠশিল্পীগৰাকীয়ে অনুষ্ঠানত উপস্থিত থাকে বিশ্ববিদ্যালয়খনৰ শিক্ষাৰ্থীসকল এটিটিউড 2024ত মনালীৰ গীতে মন্ত্ৰমুগ্ধ কৰিলে উপস্থিত ছাত্ৰ ছাত্ৰী তথা শিক্ষাগুৰুসকলক ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল দলীয় নেতাকৰ্মী উল্লেখ যে ২০১৯ চনৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত ৰাহুল পৰাজিত হৈছিল যদিও কেৰালাৰ বানাত সমষ্টিৰ পৰা সাংসদ হিচাপে নিৰ্বাচিত হৈছিল ৰাহুল গান্ধী পৰাজিত হলেও আমেথিক পাহৰিব নোৱাৰে গান্ধী পৰিয়ালে কিয়নো ৰাজীৱ গান্ধী ছোনিয়া গান্ধীৰ দিনৰ পৰাই সংসদত আমেথিক প্ৰতিনিধিত্ব কৰি আহিছে গান্ধী পৰিয়ালে ব্যুৰ' ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট আমেথিত সম্মুখ সমৰত ৰাহুল স্মৃতি একেদিনাই আমেথিত দুই প্ৰতিদ্বন্দ্বী পুনৰ আমেথিত উঠিব নেকি ৰাহুল ২০১৯ চনৰ নিৰ্বাচনত বিজেপিৰ প্ৰাৰ্থী স্মৃতি ইৰাণীৰ হাতত পৰাজিত হোৱাৰ পিছত পুনৰ চৰ্চালৈ আহিছে ৰাহুল গান্ধীয়ে এইবাৰো আমেথি লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব নেকি নে কেৰালাৰ বানাত সমষ্টিৰ পৰাই প্ৰতিদ্বন্দ্বিতা কৰিব ৰাহুল গান্ধীয়ে এই প্ৰশ্ন আহিছে এই কাৰণেই যে গান্ধী পৰিয়ালৰ অন্যতম সমষ্টি আমেথিত ব্যস্ত হৈ পৰিছে ৰাহুল গান্ধী ভাৰতজোৰা ন্যায় যাত্ৰালৈ আমেথিত উপস্থিত হৈছেহি ছোনিয়া টনৰ ৰাহুল গান্ধী ইফালে ৰাহুলৰ আগমনৰ বাৰ্তা পাই আমেথিত ততাতৈয়াকৈ উপস্থিত হৈছেগৈ স্মৃতি ইৰাণী
চারিদিনিয়া ভ্রমণসূচী আমেথিত উপস্থিত হয়েছে গৈ প্রথমবার সাংসদ স্মৃতি ইরানী। লোকসভা নির্বাচনের প্রাক্ষণত আমেথিত রাহুল স্মৃতির উপস্থিতিয়ে বিশেষ তাৎপর্য বহন করেছে। হেরুয়া সমষ্টি পুনের উদ্ধার করব নাকি রাহুলে? রাহুল গান্ধীর এনে তৎপরতার পিছতে স্মৃতি ইরানী আমেথিত উপস্থিত হয়ে সাক্ষাৎ করেছে দলীয় নেতাকর্মী। উল্লেখ্য যে 2019 নির্বাচনত বিজেপির প্রার্থী স্মৃতি ইরানীর হাতত রাহুল পরাজিত হয়েছিল যদিও কেরালার বানাত সমষ্টির সাংসদ হিসাবে নির্বাচিত হয়েছিল রাহুল গান্ধী। পরাজিত হলেও আমেথিক পাহরিব নয় গান্ধী পরিয়ালে, কিয়নো রাজীব গান্ধী সোনিয়া গান্ধীর দিনের পরাই সংসদত আমেথিক প্রতিনিধিত্ব করে আছে গান্ধী পরিয়ালে। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। নগাঁওর পৰা আউট বর্তমানের সাংসদ প্রদ্যুৎ বৰদলৈ, নগাঁওর পৰা আউট স্থানীয় বিধায়ক রকিবুল হুসেন, এআইসিসি কিয় লাগে গৌরব গগৈক, কংগ্রেসের টিকট কেন্দ্রিক সংঘাত আর অসন্তুষ্টি তুঙ্গত, বিশেষ কংগ্রেসের তিন হেভিওয়েট প্রার্থী গৌরব গগৈ, প্রদ্যুৎ বৰদলৈ আর রকিবুল হুসেনের প্রার্থিত্বক লৈ অব্যাহত আছে সংঘাত, ক্ষোভ, অসন্তুষ্টি। আগন্তুক লোকসভা নির্বাচনত কংগ্রেসের সুরক্ষিত সমষ্টি নগাঁও, সে নগাঁও সমষ্টির প্রার্থিত্ব পাবলৈ আকুর গোস তিনিওজন জ্যেষ্ঠ নেতা। সমষ্টিটোত প্রার্থিত্ব বিচারি লাখটকীয় আবেদন দাখিল করেছে গৌরব, প্রদ্যুৎ, রকিবুলে, কিন্তু আজির তারিখত এআইসিসিক অধিক প্রয়োজন গৌরব গগৈর। কাজিরঙা বা যোরহাটত গৌরব গগৈক প্রার্থিত্ব দি রিস্ক লব খোঁজা নাই কংগ্রেস হাইকমান্ডে, কিয়নো কলিয়াবর সমষ্টি বিলুপ্তিকরণের পিছত কাজিরঙা অথবা যোরহাট সমষ্টি অনুকূলে থকা নাই গৌরব গগৈর বাবে। হে গৌরবর বিজয় নিশ্চিত করিবর বাবে হাইকমান্ডে প্রক্ষেপ করেছে নগাঁও সমষ্টিত, ফলত শহীদ হবলৈ উলাইছে বর্তমানের সাংসদ প্রদ্যুৎ বৰদলৈ। প্রবল ইচ্ছা থকার পিছতো স্থানীয় বিধায়ক রকিবুল হুসেন ধাপুলি মেলিবলগিয়া হয়েছে ধুবুরীলৈ। প্রশ্ন উঠিছে হাইকমান্ডর ওসর কিয় অধিক গুরুত্বপূর্ণ গৌরব গগৈ, কিয় বলির পথা সজাব বিচাৰিছে জ্যেষ্ঠ নেতা প্রদ্যুৎ বৰদলৈ, রকি প্রদ্যুততকৈও এআইসিসিক লাগে গৌরবক, কেইবাটাও কারণত কংগ্রেসের বাবে অধিক গুরুত্বপূর্ণ গৌরব গগৈ। পিতৃ প্রয়াত তরুণ গগৈয়ে কংগ্রেসক মৃত্যুশয্যার পৰা উদ্ধার করে 15 বছর ক্ষমতাত অধিষ্ঠিত করেছিল দলটক, তার প্রতিদান স্বরূপে পুত্র গৌরব গগৈ কংগ্রেসত বিশেষ আদর পাইছে ঠিকই, কিন্তু সাংসদ হিসাবে দুটাকৈ কার্যকালত গৌরব গগৈয়ে সংসদের বাহিরে ভিতরে প্রদর্শন করা পারদর্শিতাই কংগ্রেস হাইকমান্ডক অধীর উচ্চর চপাই নিলে গৌরব গগৈ। অধ্যয়ন পুষ্ট আর যুক্তিবাদী গৌরব গগৈয়ে লোকসভাত মোদী সরকারের বিরুদ্ধে উত্থাপন করা অনাস্থা প্রস্তাবর সপক্ষে প্রদান করা ভাষণে দেশবাসীর দৃষ্টি আকর্ষণ করেছে। লোকসভার উপদলপতি হিসাবেও সুদক্ষ ভূমিকা পালন করেছিল এইজন যুব সাংসদে। ইয়ার উপরেও হাইকমান্ডর আপন হওয়ার বাবে এআইসিসির সর্বোচ্চ নীতি নির্ধারক কমিটি CWC অন্তর্ভুক্ত হয় গৌরব গগৈ। ইংরাজি আর হিন্দি ভাষা থাকা দক্ষতার বাবে কম দিনের ভিতরতে লোকসভার অন্যতম দক্ষ আর সফল সাংসদ হিসাবে নিজক প্রতিষ্ঠা করবলে সক্ষম হয় গৌরব গগৈ। এনে প্রেক্ষাপটতে আগন্তুক লোকসভা নির্বাচনত গৌরব গগৈক হেরুয়াব খোঁজা নাই এআইসিসিয়ে, যে কারণে বর্তমানের সাংসদ প্রদ্যুৎ বৰদলৈক বঞ্চিত করে নগাঁওর পৰা গৌরবক জিকাই নিব খুঁজিছে কংগ্রেস হাইকমান্ডে। কংগ্রেস হাইকমান্ডে নিশ্চিতভাবে অনুভব করেছে আগন্তুক সময়সাত অসমকে ধরে দেশত কংগ্রেসের উত্থান হবলৈ হলে। গাঁও চহর জেলা খবর, আজি বিশ্ব মহাবীর শিলারায়ের 514 সংখ্যক জয়ন্তী। আমিনগাঁওন সরকার উদ্যোগত শিলারায় দিবসের কেন্দ্রীয় কার্যসূচী, আমিনগাঁওর শিলারায় উদ্যানত মহাবীর গৰাকীক সশ্রদ্ধা সোঁৱৰণ করা হয়। মন্ত্রী জয়ন্ত মল্ল বৰুৱা, বিজেপি সভাপতি ভবেশ কলিতা, বিধায়ক পরমানন্দ রাজবংশীয় অনুষ্ঠানত উপস্থিত থাকি বিশ্ব মহাবীর গৰাকীক শ্রদ্ধাঞ্জলি অর্পণ করে। আমার জাতিটোর যে নাকি আত্মাভিমান বা স্বাভিমান, সেই স্বাভিমান আছে কারণে আজি আমি এই ধরনের আকর্ষভূত হয়েছো। মই ভাবো যে এই বছরটোর পরাই আমি সকলে সংকল্পবদ্ধ হব লাগিব, আর আমি যখন আছো এতিয়া অকল মই কিন্তু কোচর কথা কোৱা নাই দেই, ইয়াত মই বেলেগ বেলেগ মই আমার যে কেইবাগৰাকী মন্ত্রী আহিব এই মন্ত্রীকেইগৰাকীর লগত আমি আলোচনা করে দেখিছো যে প্রত্যেকেই বিশ্ব মহাবীরগৰাকীক
লাচিত বৰফুকনতকৈও অধিক উজ্জ্বলভাৱে প্ৰতিষ্ঠিত হোৱাটো বিচাৰে বিশ্বৰ বুকুত। আনন্দ মানি আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়াক লৈ উখলমাখল হৈ পৰিছে গুজৰাটৰ জামনগৰ। বহু প্ৰত্যাশিত বিয়াখনত উপস্থিত থাকিব মাইক্ৰ'ছফ্টৰ প্ৰতিষ্ঠাপক বিল গেটছ, মেটাৰ চাইঅ মাৰ্ক জুকাৰবাৰ্গ, ডিজনীৰ চিইঅ বব ইগমাৰ, মাৰগান ষ্টেনলিৰ চিইঅ টেড পিক, বেংক অৱ আমেৰিকাৰ অধ্যক্ষ ব্ৰায়ান থমাছ আৰু ব্লেকষ্টোনৰ অধ্যক্ষ ষ্টিফেন চুইজাৰমেনৰ লগতে বিশ্ব বাণিজ্যৰ বহু প্ৰখ্যাত ব্যক্তি। 12 জুলাইত অনুষ্ঠিত হ'ব আনন্দ আম্বানী আৰু ৰাধিকা মাৰ্চেণ্টৰ বিয়া। দেশৰ প্ৰখ্যাত উদ্যোগী মুকেশ আম্বানী আৰু নীতা আম্বানীৰ পুত্ৰ আনন্দ আম্বানীৰ বিয়াৰ পূৰ্বে জামনগৰত আয়োজিত হৈছে মাংগলিক অনুষ্ঠানৰ। আৰু ইয়াৰ লগতে গাঁও চহৰ জিলাৰ খবৰ পাবি আহিছোঁ। নমস্কাৰ।